ছায়া তুমি অলপ ৰৈ দিয়াচোন মোৰ এটা ইম্পৰ্টেণ্ট কল আহিছে ঠিক আছে তুমি তললৈ আহি থাকা মই তলতে ৰৈ আছো ঠিক আছে বাইদেউ 10 টকা এটা দিব নেকি বহুত দিন হ'ল একো খাবই পোৱা নাই পিয়ারে পিয়ারে কাঁদে পিয়ারে পিয়ারে কাঁদে চকু যেন দাপোন চালে যেন লাগে আপোন চকু যেন দাপোন চালে যেন লাগে আপোন তুমি যেন হৃদয়ৰ মলয়া বতাহ গভীৰ এন্ধাৰৰ এমুঠি পোহৰ তুমি যেন আকাশৰ শুকুলা ঘোঁৰা দি থকৰ এটি মিঠা হাঁহি হোৱা কেন এত অসহায় বুকে প্রেম এই খং উঠিছে নামাতিবা মোক তুমি মোৰ আজি বাৰ্ধি বুলি জানিও ইমান পলম কৰিছা তুমি কি জানি মোক ভালেই নোপোৱা সৰি মোৰ কলেজা এয়া চোৱা মই তোমালৈ কি আনিছো কি হ'ল বিজয় পাগল তোমাৰ এনেকুৱা ধেমালিয়ে কেতিয়াবা মোৰ জানটো লৈ যাব এনেকুৱা ধেমালি আৰু কেতিয়াও নকৰিবা আয়ে হায় ইতনা প্যাৰ I love you পাগল I love you too আবেলি রে রোদালি ধীরে ধীরে হারাই যায় আবেলির রোদালি ধীরে ধীরে হেরাই যায় আবেলি রে রোদালি ধীরে ধীরে ঢিমিকি তুমি মোরে যে কত জনমরে মোর আপোন যে তুমি সপোন তুমি সুবাস মোৰ আকাশৰে তুমি পোহৰ
মনে আজি পাখি মেলে খচুৱা কিনো ৰঙে হিয়া ভৰে মিঠা মিঠা ছায়া অ দাদা ক'ত গৈছিলি মই ফ্ৰেণ্ড এজনীৰ ঘৰলৈ গৈছিলো গাভৰু ছোৱালী এজনীয়ে এনেকৈ অকলে ঘূৰি ফুৰাটো ভাল কথা হৈছে জানো যোৱা এতিয়া ভিতৰলৈ ফ্লেক এটা দিবচোন এই হাতখন অলপ ভালদৰে ৰাখিবি নহ'লে গোটেই জীৱন বাহঁতেৰে খাব লাগে ৰক্তিম ইয়াক যাব দিলি যে এই খেলখন খুব সোনকালে খেলি আছোঁ ছায়া এইখন লোৱা আৰু তোমাৰ যিমান টকাৰ প্ৰয়োজন আছে ইয়াৰ পৰা লৈ ল'বা কিন্তু দাদা মোক এনেকুৱা একো প্ৰয়োজন হোৱা নাই মোক কিবা লাগিলে মই আপোনাক কৈ দিম মই তোমাক ক'বলৈ পাহৰি গৈছিলো নেক্সট উইকত তোমাক চাবলৈ ল'ৰা এজন আহিব গতিকে ইয়াৰ পৰা যি প্ৰয়োজন হয় তুমি লৈ ল'বা ল'ৰা আহিব কিন্তু দাদা মইচোন একো গমেই নাপাওঁ ছায়া মই তোমাৰ দাদা হয় গতিকে সকলো কথা গম পোৱাটো তোমাৰ একো প্ৰয়োজন নাই আচলতে দাদা মই বিজয়ক ভাল পাওঁ বিজয় সেই ঘৰ বাৰী নোহোৱা অনাই বনাই ঘূৰি ফুৰা ল'ৰাজনক তই ভাল পাৱ সেই ল'ৰাবোৰৰ ভাল পোৱা কি মোৰ জনা আছে সকলো মিছা কিন্তু দাদা ছায়া ছায়া হৈ আহা এবাৰ কাষৰলে বিজয় বিজয় মোৰ বাবে দাদাই ল'ৰা ঠিক কৰিছে কি সঁচা ৱাও কংগ্ৰেচুলেশ্যন কি মই বিয়া হৈ গ'লে তাৰ মানে তুমি ভাল পোৱা তুমি বিয়া হৈ গ'লে মই ভাল পাম নে বেয়া পাম সেইটো তুমি নাজানা নেকি মোক কিয় সুধিছা বিজয় তুমি কিবা এটা কৰা তোমাক এৰি মই থাকিব নোৱাৰো বিজয় কি হ'ল তুমি একো নোকোৱা যে ছায়া মই কি কৰোঁ তাকে ভাবি পোৱা নাই তুমিতো জানাই মোৰ মা দেউতা কোনো নাই এতিয়া হঠাৎ মই কি কৰোঁ তাকে ভাবি পোৱা নাই বিজয় আমি এটা কাম কৰোঁ আমি পলাই বিয়া হওঁ কি পিছত লাগে দাদাৰ আগত যাবি ক্ষমা খুজিম দাদাই আমাক নিশ্চয় ক্ষমা কৰিব কি তুমি পাগল হৈছা নেকি তুমিতো জানাই মোৰ একো নাই আমি কেনেকৈ চলিম বুজিছো দিয়া এতিয়া মোক নিয়াৰ সময়ত তুমি বহুত চিন্তা কৰিলা মোক ভাল পাওঁতেতো ইমান চিন্তা কৰা নাছিলা দাদাই ঠিকেই কৈছিল সেই ভাল পোৱা ল'ৰাবোৰৰ নাটকহে হ'ব দিয়া দাদাই চোৱা ল'ৰাজনৰ লগতে মই বিয়া হ'ম ছায়া
আমি কোনটো মন্দিৰত বিয়া হ'ম? কজলা চকু জুৰি চাই চাই পৰিলো আই লাভ ইউ। ছায়া, তুমি কেৱল মোৰ হয়, মোৰ বাদে আন কোনেও তোমাক নিব নোৱাৰে। চাই চাই পৰিলো ভণ্টি, ল'ৰাজনচোন নাহিলে, বহুত পলম হ'ল, কি কৰিবা এতিয়া? ভণ্টি, বহুত পলম হ'ল, ল'ৰাজন চাগে নাহিবই, তুমি ঘৰলৈ যোৱাই ভাল হ'ব। কি হ'ল, আহিল নে সি? মোক নোকোৱা কৈছোন বিয়া হ'ব গৈছিলি, এতিয়া কিয় উভতি আহিলি? ছাৰ কোনো নিজৰ একো অস্তিত্বই নাই, সি আৰু ভাল পোৱাৰ কথা কি বুজিব? সি তোক ঠগিলে, বুজিছ? দাদা, তই একো চিন্তাই নকৰিবি, তোৰ কাৰণে মই ভাল ল'ৰা চাইছোঁ, সকলোবোৰ ঠিক হৈ যাব। হেল্ল' ছায়া,
বিয়া পাতিব আহি বছ কাম ফিনিছ তাৰ হাত ভৰি এনেকৈ ভাঙি দিয়ে সি যাতে গোটেই জীৱন ভিক্ষা কৰি খাব লগা হয়। ঠিক আছে সপোন ৰাখেৰে উৰি উৰি যায় জোনাকী বাটেৰে আগুৱা জোন তৰাৰে তোমাক শুনো মদা আকাশত মায়াৰে নিচুকা সৰগী সৰগী মৰম আমাৰ দুটি মনে কেতি প্ৰাণ তোমাৰ মোৰ প্ৰেমৰ মিলন যেন ঈশ্বৰৰে দান ছায়া কি ভাবি আছা ব'লা এতিয়া